বুধবাৰে বিদ্রোহী কৃষকৰ দিল্লী চলো কাৰ্যসূচী তেওঁলোকে পুনৰ আৰম্ভ কৰাৰ মাজতে দিল্লী সীমান্তৰ হাৰিয়ানা সীমান্তৰ খানৰীত আৰক্ষীৰ হৈতে হোৱা সংঘৰ্ষত এজন প্ৰতিবাদী কৃষকৰ মৃত্যু ঘটে আৰু তাৰ পিছত দুটা দিনৰ বাবে এই গোটেই প্ৰতিবাদ স্থগিত ৰখাৰ সিদ্ধান্ত অৰ্থাৎ শুকুৰবাৰলৈকে প্ৰতিবাদ স্থগিত ৰখাৰ সিদ্ধান্ত ললে বিদ্রোহী প্ৰতিবাদী কৃষকে হাৰিয়ানাৰ খানৰী সীমান্তত আৰক্ষীৰ হৈতে হোৱা সেই সংঘৰ্ষত আৰক্ষীয়ে য'ত প্ৰতিবাদ দমন কৰিবলৈ কন্দুৱা গেছ প্ৰয়োগ কৰিছিলে আৰু প্ৰতিবাদকাৰীসকলেও অভিযোগ অনুসৰি আৰক্ষীৰ সৈতে মোকাবিলা কৰিবলৈ য'ত জলকীয়া গুড়ি ব্যৱহাৰ কৰিছিলে সেই গোটেই প্ৰতিবাদৰ মাজতে মূৰত আঘাত পাই শুভকৰণ সিং নামৰ 21 বছৰীয়া এজন প্ৰতিবাদকাৰী কৃষকৰ মৃত্যু ঘটে কেৱল এয়াই নহয় আন কেইবাগৰাকীও কৃষক আহত হল বুধবাৰৰ প্ৰতিবাদৰ মাজতে আৰু দিল্লী চালো কৃষকৰ এই প্ৰতিবাদী কাৰ্যসূচীৰ মাজতে আৰক্ষীৰ সৈতে হোৱা হতাহতি প্ৰায় 12 গৰাকীৰো অধিক আৰক্ষীৰ লোকো আঘাতপ্ৰাপ্ত হয় আৰু এতিয়া বুধবাৰৰ পিছত দুটা দিনৰ বাবে নিজৰ প্ৰতিবাদী কাৰ্যসূচী স্থগিত ৰাখিছে বা প্ৰতিবাদ কৰাৰ পৰা বিৰত আছে বিদ্রোহী কৃষক অৱশ্যে এতিয়াও তেওঁলোকে সীমান্তৰ পৰা আঁতৰি যোৱা নাই প্ৰায় 14,000ৰো অধিক কৃষক প্ৰায় 1,200 ট্ৰেক্টৰ ইয়াৰ উপৰিও এক্সকেভেটৰ ট্ৰলি জে চি বি আদি লৈ সীমান্ততে এতিয়াও বাহৰ পাতি আছে প্ৰতিবাদী কৃষকে ইফালে এই গোটেই ঘটনাটোৰ মাজতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানে তেওঁ খুব কঠোৰ ভাষাৰে সমালোচনা কৰিলে কেন্দ্ৰীয় চৰকাৰক এজন কৃষকৰ এজন প্ৰতিবাদকাৰীৰ মৃত্যু ঘটা ঘটনাত তেওঁ মন্তব্য কৰে যে এতিয়া কৃষকে দিল্লীলৈও যাবলৈ নোৱাৰিব নেকি আচলতে চৰকাৰ আৰু বিদ্রোহী কৃষকৰ প্ৰতিবাদকাৰীৰ মাজৰ যি চতুৰ্থলানী আলোচনা দেওবাৰে অনুষ্ঠিত হৈছিল সেই আলোচনাত চৰকাৰে আগবঢ়োৱা 5 বছৰীয়া প্ৰস্তাৱ নাকচ কৰিছিলে নচাট কৰিছিলে প্ৰতিবাদকাৰীয়ে আৰু তাৰ পিছতে তেওঁলোকে পুনৰবাৰ প্ৰতিবাদ আৰম্ভ কৰিছিল বুধবাৰে এতিয়া পঞ্চমলানী আলোচনা কেতিয়া হ'ব বা কৃষকে কি অতিৰিক্ত তেওঁলোকে নিজৰ দাবী আগবঢ়ায় সেয়া লক্ষণীয় হ'ব কিন্তু চৰকাৰ আলোচনাৰ বাবে সাজু বুলি চৰকাৰে পুনৰবাৰ এইখিনি কথা আগবঢ়াইছে প্ৰতিবাদী কৃষকসকলে তেওঁলোকে দাবী কৰিছে যে এম এছ পি ন্যূনতম সমৰ্থন মূল্য সম্পৰ্কে এখন চৰকাৰে আইন এখন প্ৰণয়ন কৰক এখন আইন হওক ইয়াৰ উপৰিও স্বামীনাথন আয়োগৰ ৰিপৰ্ট কাৰ্যকৰী কৰাৰ পৰা আৰম্ভ কৰি পেঞ্চন খেতিয়কৰ পেঞ্চন বা খেতি বাতিত কাম কৰা নিয়োজিত হৈ থকা শ্ৰমিকৰ পেঞ্চন আৰু লগতে লোন ৰেহাই এই ধৰণৰ বহুখিনি দাবী অটল হৈ আছে দুৰ্ভাগ্যজনকভাৱে বুধবাৰে বিয়লিৰ ভাগত এই দিল্লী চালো কাৰ্যসূচী পুনৰবাৰ আৰম্ভ কৰাৰ মাজতে এজন প্ৰতিবাদকাৰী শুভকৰণ সিঙৰ মৃত্যু ঘটিল হাৰিয়ানা দিল্লীৰ সেই খানৰী সীমান্ত যি প্ৰতিবাদে এটা সময়ত ভয়ানক ৰূপ লৈছিল সেই প্ৰতিবাদৰ সময়ছোৱাতে মূৰত আঘাত পাইছিল শুভকৰণ সিঙে আৰু তাৰ পিছতে শুভকৰণ সিঙক ততাতৈয়াকৈ লৈ যোৱা হৈছিল সমীপৱৰ্তী ৰাজেন্দ্ৰ হস্পিটেললৈ অৱশ্যে মূৰত আঘাতপ্ৰাপ্ত শুভকৰণৰ প্ৰাণ ৰক্ষা নহ'ল এতিয়া দুটা দিনৰ বাবে এই প্ৰতিবাদ স্থগিত ৰাখিছে কৃষকসকলে কিন্তু যিহেতু কেন্দ্ৰৰ পৰা পঞ্চমলানী আলোচনাৰ প্ৰস্তাৱ দিয়া হৈছে আৰু এজন প্ৰতিবাদকাৰী ইতিমধ্যে মৃত্যু ঘটিছে এই গোটেই বিষয়টো কি ধৰণে এতিয়া আগবাঢ়ে পঞ্চমলানী আলোচনা কেতিয়া বহিব প্ৰতিবাদকাৰী সেয়া হৈ পৰিব লক্ষণীয়